सर्विता
কওকচোন আপোনাৰ আকস্মাতে বৈকুণ্ঠপুৰীলৈ আগমন প্ৰভু চৰম কিবা আপোনাৰ সেয়ে তপোধন দিব খোজে আপোনাক এটি পুত্ৰ উপহাৰ মাতৃ আপোনালোকৰ চৰম যুগৰ দৰ্শনেই মোৰ বাবে যোগ্য উপহাৰ ইয়াৰ বাহিৰে অন্য উপহাৰ নোহে প্ৰয়োজন নিজেই আহি এই বৈকুণ্ঠপুৰীত ঘৰ উপস্থিত সেয়ে তপোধন তাৰ প্ৰতিদান স্বৰূপে আপোনাক অৰ্পণ কৰিছো এই দেৱৰ দুৰ্লভ ৰুদ্ৰাক্ষ মালাধাৰী দেখা দেখা ভর্ব অধৈৰ্য নহব দেৱতাৰ দৰ্প শ্লোকসমূহ অগ্নিকুণ্ড সমূহ দুৰ্বাসাৰ হৃদয়ৰ বিষয়ে তুমি জানা ভাল গতিকে সময়ত স্বচক্ষে দেখিবা সকলো এতিয়া যাওঁ বোলা বিশ্ৰামৰ হঠাৎ ইমান আনন্দিত হোৱাৰ কাৰণ কি বুজিব বুঢ়া সময়ত সকলো বুজিব পিছে বুঢ়া ব্যক্ত কৰিবলৈ অন্য কিছুমান যোৱা
বলছি বৈশিময় বৈকুণ্ঠ সাগর লক্ষ্মী নারায়ণ স্মরণ ভক্তি তুষ্ট হয়ে আরক্ষীয় রূপে হৃদয় ক্ষমা করিলে করা কিন্তু আমার করে তপস্বীর এই মূল্যবান রত্ন বুধা নকরে বর্তমান যদি বলেছি এই মূল্যবান রত্নময় দেবরা দিনক অর্পণ করি বলে আমরা ওকে ওই প্রমাণ করি আপনার মতামত কি দেব ওকে সুন্দরই হবো তুমিরা দেবতারের বস্তু এগুলো প্রতি কেন বিবহা আইক্য করা স্বর্গ আমি দেবতার উপর প্রভুর লীলাকে করে সার্থক করুন জয় দেব পুরন্দর জয় দেব পুরন্দর জয় বহ বহ বীরগুণ জয় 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 প্রকৃতির সমস্ত রূপ সম্মিলিত করে বিধাতার অপূর্ব সৃষ্টি অমরাবতীপুর
কিন্তু দেবদাস কমলাবতীর সৌন্দর্য আৰু নন্দনকাননৰ মনোমোহা দৃশ্য দেখি সেই দুৰ্দান্ত ঘূৰ সমাজে ঈৰ্ষাৰে বদ্ধ হৈ বাৰম্বাৰ অপকাৰৰ সাজে দেৱমা দেবদাস বিধান শ্ৰেষ্ঠ এই কমলাবতীটো আৰু নন্দনকানন ৰক্ষা কৰাটো আমাৰ দেৱ সমাজৰ প্ৰধান যিমানে কৰে সিমানেই হৈ আছে অপূৰ্ণা আহিলে শত্ৰু স্বৰ্গৰ অভিমুখে জননীৰ জন্মভূমি সুৰক্ষাৰ বাবে কৃষ্ট কৰি জীৱন বগাবী নিয়তক দেৱশক্তিৰে দেবতার ভিড় চিন্তা করে জগৎ সেইয়াতে ক্ষুদ্র অঘুর দাবি বিমানেই চেষ্টা নকৰক কিয় পৌঁছবি দেবতাৰ জয় অনুবাদ্য অহেতুকে কোনো শত্ৰুৰ অংগ্ৰামতি কৰে দেবতাৰ মনৰ শক্তিয়ে সময় বিক্ৰয় দিবি শান্তিৰ শত্ৰু প্ৰেক্ষাত সময় নকৰে দেবতাৰ সকলোৱে নিজ ভাণ্ডাৰ সম্পদায় অমূল্য গৌৰৱ সকলোৱে নিজ কৰাবলৈ ৰাখক দেৱতা ভিৰ নহয় কাকো অহেতুকে শত্ৰু সংসাৰ অভিমুখে দেৱতাৰ জীৱনত যোগ্য কৰ্তব্য ধন্য মূলবৰ সুখী শুনি তোমালোকৰ বস্তু মনৰ দৃঢ়তা ৰাখি আমি স্বৰ্গ সুৰক্ষাৰ বাবে হলে সাৱধান ব্যৰ্থ হব বেওপুৰৰ বিপ্লৱ দেৱৰাজৰ মংগল প্ৰণাম কপোধন দেখৰ মুনিবৰ কিবা কাৰ্য বাটতে কৰিম পাম সন্তুষ্ট আমি জনা শুনা মুনিবৰ মোৰ আগমনৰ উদ্দেশ্য কৰিছিলোঁ মই বৈকুণ্ঠ ধামলৈ লক্ষ্মী নাৰায়ণৰ চৰণ গোৱাল ভক্তিত পুষ্ট হৈ লক্ষ্মীয়ে মৌখী দুৰাক্ষমা কৰিলে কৰা ভক্তিৰ বলত এই মহাৰত্ন শোভা সেয়েহে এই মালা মই তোমাক কৰিম মুনিবৰ এই দেৱৰ দুৰ্গা মালাধাৰী যোগ্য মই নহ'ব কিন্তু আপোনাৰ বাক্য কৰিব নোৱাৰো নহয় বাপা এই মহাৰত্নৰ একমাত্ৰ অধিকাৰী তুমি এই মই তোমাক এই মালা কৰিম প্ৰদান কিন্তু মনত ৰাখিবা এই মহাৰত্নৰ যাতে কোনোদিন নহয় মুনিবৰ আপোনাৰ বাক্য পালি এই মালাধাৰী মই কৰিলো গ্ৰহণ আশীৰ্বাদ কৰিব যাতে ইয়াত কোনো বাধা বিঘিনি আশংকা অৰ্থাৎ এতিয়া মই বিদায়হে মানো
কৰি অহা ইন্দ্ৰাণী শচীন আৰু শুনা বৈকুণ্ঠৰ এই মালাধাৰী পাতে কোনোদিনে অনাগৰ হয় সেই কথাও দেখি মৰাই নাই আপনার এতিয়া দুর্গার্য দেবরাজ সময়ে যেতিয়া যেনেদৰে কৰিব আহ্বান আমিও তেনেদৰে কৰ্ম অৱলম্বিব পাৰোঁ মহামুনি দুৰ্গা জগত জননী লক্ষ্মীদেৱীয়ে এক ৰুদ্ৰাক্ষমালা অৰ্পণ কৰিছে এই মালা আপোনালোকে সুধা নাপায় বুলি আমাৰ হাততে অৰ্পণ কৰিম আৰু আমিও সাদৰেৰে কৰিলো দেৱতী মই সেই মালাধাৰী ভাৰ্যা শশীৰ দলক অৰ্পণ কৰিছো ই বাৰু কেনে হ'ল দেৱতী এই মালাধাৰী বস্তু করেই মোলা করব কিন্তু কি দেৱতী ভাবিছো আপুনি নিজকে মোৰ ইমান সুস্থ দান কৰিলে দেবেন্দ্ৰ দেৱতী ভাবিছো আপনার যথেষ্ট একোৱেই নাই ইচ্ছা কৰিলে কত সমস্ত যথেষ্ট অনুৰাগ নিমন্ত্ৰণকে ৰিপন কৰিব পাৰিব আৰু তেনেস্থলত আপুনি এজন জগতশীল পৰিপক্ক মালাধাৰী আপোনাৰ প্ৰাণৰ দৰে শক্তি উপলব্ধ আনন্দ কৰিছে যেতিয়া আমাৰ কি আপুনি সুখী আপুনি সুখী মই এতিয়া আহি প্ৰত্যেক সৃষ্টি জগতৰ পালন আপুনি
তেনেস্থলত এজন সাধাৰণ তপস্বী পৰিত্যক্ত হয় ইন্দ্ৰৰ গতিৰ ডিঙিত দুখানা বৈদ্য দাবী বলা শীঘ্ৰে মানে হস্তিৰ ডিঙিত অৰ্পণ কৰোঁ
কিন্তু নিন্দুক জনে কইয়াছ গ্রীষ্মকালের ভস্ম ধূলিত রূপরিত ভূত বেতন কিন্তু যে জেনে হবে আমাদের একমাত্র আমি মাত্র যত বাকি দেখব কবিতার যত নাগেন্দ্রধারায় ত্রিলোচনায় ভস্মঙ্গরাগায় মহেশ্বরায় বিত্রায় শুভ্রায় দিগম্বরায় তস্मै নকারায় নমঃ শিবায় নমঃ শিবায় নারায়ণে পালনের ধারে করিছে কখন আর আমি দেখিয়াই অত্যাচার অনাচার ব্যবচার হয়ে আরম্ভ রুদ্র অহংকারী অপশব্দে অন্তিম স্থাপন মূর্ধন্য কইছে আমাদের
유아의 만화 두랑대 학생 되게 더 똥싸요. 이 돈이 적정하면 날 보인다.
আমার গ্রাস করব না। শূন্য হবে অমরাবতী। এই অধনে কৰি আছো মহাপৰ এই অধনে মতিস্পন্ন হয় আপুনি দিয়া সেই নামাঘাৰী
মন্দারগিরি পুনরুত্থানের পথিত প্রজাপতি অগাধ জগৎ প্রবেশিবন তুমি ধনী মন্দারগিরি মোর পৃথিবীর উপর দৈত্য বা দৈত্য নিশ্চিন্ত করিব অগাধ জগৎ প্রবেশিবন তুমি ধনী মন্দারগিরি মোর পৃথিবীর উপর নিশ্চিন্ত করিব সাধন কণ্ঠ জয় শ্রী হরি জয় শ্রী হরি জয় শ্রী হরি জয় জয়
অতি ভয়ঙ্কর যুগান্তর ধরে না হয়ে দুর্বল ভীষণ প্রতিহত প্রতি বছরে এবার হলেও প্রতি বছরে এবার হলেও হরিণ ভক্ষণ অন্তিম বছর মোর রাখবে গরম অন্তিম বছর মোর রাখবে